পিতামহ ভীষ্মই কিয় শৰশয্যাৰ যন্ত্ৰণা পাবলগীয়া হৈছিল? এয়া পিতামহ ভীষ্মৰ কৰ্মফল নে অন্য কিবা, নে কোনো অভিশাপ? পিতামহ ভীষ্মক মৃত্যুসজ্জাত দেখি কিয় হাঁহি উঠিছিল দ্ৰৌপদীৰ? আপুনি হয়তো জানেই, কুৰুক্ষেত্ৰ যুদ্ধত কৌৰৱৰ পক্ষত অৱস্থান কৰিছিল পিতামহ ভীষ্মই, আৰু পিতামহ ভীষ্মই আছিল কৌৰৱৰ পক্ষৰ সৰ্বোচ্চ সেনাপতি। লগতে ভীষ্মই আছিল সেই চৰিত্ৰ যিয়ে কুৰুক্ষেত্ৰ যুদ্ধৰ সমস্ত ঘটনা নিজ চকুৰে দেখিছিল। আপুনি হয়তো জানেই, কুৰুক্ষেত্ৰৰ যুদ্ধ চলিছিল 18 দিন ধৰি, আৰু যুদ্ধৰ 10ম দিনটোতেই কুন্তিপুত্ৰ অৰ্জুনৰ দ্বাৰা শৰবিদ্ধ হৈছিল পিতামহ ভীষ্ম। কোৱা হয় মহাভাৰতৰ যুদ্ধত পিতামহ ভীষ্মই সকলো দেখিছিল, সকলো শুনিছিল, কিন্তু 10ম দিনটোত শৰবিদ্ধ হৈও প্ৰাণ ত্যাগ কৰা নাছিল পিতামহ ভীষ্মই। মহাকাব্যৰ বৰ্ণনামতে শৰবিদ্ধ হোৱাৰ সময়ত পিতামহ ভীষ্মৰ বয়স আছিল 150 বছৰ আৰু কুন্তিপুত্ৰ অৰ্জুনৰ বয়স আছিল 55 বছৰ। শৰশয্যাত থাকোঁতেই পিতামহ ভীষ্মই কেইবাটাও গুৰুত্বপূৰ্ণ কথাও কৈছিল অৰ্জুনক, যি কথা আজিৰ পৃথিৱীতো যথেষ্ট গুৰুত্বপূৰ্ণ। পিতামহ ভীষ্মই কোৱা আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, সুখৰ লালসাত মানুহে কেতিয়াও মৰ্যাদা ত্যাগ কৰা উচিত নহয়। দুই ধৰণৰ মানুহেই এই পৃথিৱীত সুখী হয়, যি মানুহ অতিকে মূৰ্খ আৰু দ্বিতীয়বিধ মানুহ যিয়ে বুদ্ধিৰ আলোকত জ্ঞানৰ আচল তত্ত্ব বুজি পাইছে। বাকী মাজত থকাসকল কেতিয়াও সুখী নহয়। পিতামহ ভীষ্মই দিয়া আন এক গুৰুত্বপূৰ্ণ শিক্ষা হ'ল, ত্যাগ অবিহনে এই পৃথিৱীত একো পোৱা নাযায়, ত্যাগ অবিহনে মানুহ ভয়ৰ পৰাও মুক্ত নহয়। মনুষ্যই এনে কথা কোৱা উচিত যি কথাই কাকো আঘাত নিদিয়ে। লোকৰ প্ৰতি অপমান অহংকাৰেই মনুষ্যই নিজে কঢ়িয়াই লৈ ফুৰা শত্ৰু। যি পুৰুষে নিজৰ ভৱিষ্যতৰ ওপৰত নিজেই অধিকাৰ সাব্যস্ত কৰে, কাৰো হাতৰ পুতলা নোহোৱাকৈ নিজৰ বিবেচনাত চলে, তেওঁই ভৱিষ্যতত সুখী হয়। পিতামহ ভীষ্মই আৰু কৈছিল, ৰাজসিংহাসন ব্যক্তিগত সুখভোগৰ বাবে নহয়, ৰাজসিংহাসন হৈছে কঠিন পৰিশ্ৰম কৰি সমাজৰ কল্যাণৰ বাবে কাম কৰাৰ এক অৱলম্বন। এতিয়া হয়তো আপুনি ভাবিছে, ইমান গুণী জ্ঞানী পিতামহ ভীষ্মই কিয় কৌৰৱৰ পক্ষ ল'লে আৰু কিয় শৰবিদ্ধ হৈ দীৰ্ঘদিনেই যন্ত্ৰণাৰ জীৱন কটাবলগীয়া হ'ল? কুৰুক্ষেত্ৰ যুদ্ধৰ পিছত পাণ্ডৱ সহিতে ভগৱান শ্ৰীকৃষ্ণই শৰশয্যাত থকা পিতামহক সাক্ষাৎ কৰিবলৈ আহিছিল, আৰু তেতিয়াই ভগৱান শ্ৰীকৃষ্ণক অলপ ৰবলৈকৈ পিতামহ ভীষ্মই সুধিছিল, হে বাসুদেৱ, মই মনত পৰালৈকে কোনো ভীষণ পাপ কৰ্ম কৰা নাই, তথাপি কিয় এই ভীষণ পীড়াদায়ক যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে? তেতিয়া মধুসূদনে ঈষৎ হাঁহি এটা মুখত লৈ পিতামহক কৈছিল, আপোনাৰ পূৰ্বজন্মৰ কথা মনত আছেনে? তেতিয়া পিতামহ ভীষ্মই, বিগত 100টা জন্মত মোৰ মনত পৰালৈকে মই কোনো পাপ কৰ্ম কৰা নাই, তেনেদৰে কৈছিল। আৰু তেতিয়াও প্ৰভু ভগৱন্তই মুখত হাঁহি ৰাখিয়ে ক'লে, পিতামহ, আপুনি ঠিকেই কৈছে, বিগত 100 জন্মত আপুনি কোনো পাপ কৰ্ম কৰা নাই, কিন্তু 100টা জন্মৰ আগৰ জন্মত, অৰ্থাৎ 101নম্বৰ জন্মত আপুনি এটা ৰাজ পৰিয়ালতেই জন্ম লাভ কৰিছিল। যুৱৰাজ হিচাপে এবাৰ জংগলেৰে আহি থাকোঁতে আপোনাৰ ঘোঁৰাৰ সন্মুখত এটা কেৰ্কেটুৱা আহি পৰিছিল, সেই কেৰ্কেটুৱাটোকেই ধনুকাৰেৰে আপুনি পিছলৈ দলিয়াই দিছিল, আৰু তেতিয়াই কেৰ্কেটুৱাটো গৈ এডাল কাঁইটীয়া বৃক্ষত পৰিছিল। কেৰ্কেটুৱাটোৱে যিমানেই কাঁইটৰ পৰা ওলাব খুজিছিল সিমানেই বেছি কাঁইটত লাগি ধৰিছিল। এনেদৰে কাঁইটত আবদ্ধ হোৱা কেৰ্কেটুৱাটো 18 দিন জীয়াই আছিল, আৰু কেৰ্কেটুৱাটোৱে বাৰে বাৰে ভগৱানক প্ৰাৰ্থনা কৰিছিল, অভিশাপ দিছিল যে যুৱৰাজৰ বাবে মহাকষ্ট পালোঁ, তেওঁ যেন একেই কষ্ট পাই যন্ত্ৰণাদায়ক মৃত্যুক আঁকোৱালি লয়। কেৰ্কেটুৱাই দিয়া সাপ 100 জন্মতো কিয় স্পৰ্শ কৰিব পৰা নাছিল পিতামহ ভীষ্মক? এই প্ৰশ্নটো হয়তো আপোনাৰ মনলৈ আহিছে। এই প্ৰশ্নৰ উত্তৰ দিছিল স্বয়ং বাসুদেৱে, কাৰণ পিতামহৰ প্ৰতিটো জন্মত ইমানেই পুণ্য আৰ্জন হৈছিল যে সেই সাপে কামত দিয়া নাছিল। অথবা আপুনি ক'ব পাৰে, পিতামহক কৰ্মফলৰ দুখে স্পৰ্শ কৰিব পৰা নাছিল। কিন্তু ইহজনমত যেতিয়া হস্তিনাপুৰৰ ৰাজসভাত দ্ৰৌপদীৰ বস্ত্ৰহৰণ হৈছিল, তেতিয়া আপুনি নিৰ্বিকাৰ হৈ চাই ৰৈছিল কিয়? ইচ্ছা কৰা হ'লে বস্ত্ৰহৰণ ৰোধ কৰিব পাৰিলেহেঁতেন আপুনি, কিন্তু নকৰিলে। ইচ্ছা কৰা হ'লে দুৰ্যোধন দুখাসনক বাধা দিব পাৰিলেহেঁতেন আপুনি, কিন্তু নিদিলে, যাৰ কাৰণে পুণ্যৰ ভঁৰাল শূন্য হৈ 100 জন্মত নোহোৱা কৰ্মফল আপুনি পালে, অৰ্থাৎ কেৰ্কেটুৱাৰ সাপে কাম দিলে, এনেকৈয়ে কৈছিল ভগৱান শ্ৰীকৃষ্ণই। ভগৱান শ্ৰীকৃষ্ণই আৰু কৈছিল, সেই কাৰণেই হে গংগা পুত্ৰ, আপুনি 100 জন্মৰ পূৰ্বৰ জন্মৰ
কৃতকৰ্মৰ ফল ভোগ কৰিবলগীয়া হ'ল। এতিয়া আপুনি যদি ভাবিছে ইমান পলমকৈ কিয় কৰ্মফল পালে পিতামহ ভীষ্মই, তাৰ কাৰণ সঞ্চিত কৰ্মত বহু পুণ্য যোগ হৈ আছিল পিতামহ ভীষ্মৰ। যেতিয়াই পুণ্যৰ ঘৰ শূন্য হ'ল তেতিয়াই এই পৃথিৱীত মনুষ্যই কৰ্মৰ ফল ভোগ কৰিবই, সেয়া লাগিলে পিতামহ ভীষ্ময় হওক। গতিকে জগতৰ চিৰাচৰিত নিয়ম মানি কৰ্ম কৰক, যি কৰ্মই কাৰো অহিত সাধন নকৰে, কাৰো অনিষ্ট নকৰে, কাৰো মনত দুখ নিদিয়ে। কৰ্মফলে এই পৃথিৱীত কাকো সোধাই এৰা নাই, স্বয়ং মানৱ অৱতাৰী ভগৱানকো। আপুনি যদি এই ভিডিঅ' ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' কৰিব আমাৰ পেজ ডক্টৰ কুমুদ দাস, আৰু ইউটিউবত যদি আমাৰ এই ভিডিঅ' চাই আছে তেনেহ'লে আপুনি ছাবস্ক্ৰাইব কৰিব আমাৰ অফিচিয়েল চেনেল কুমুদ দাস অফিচিয়েল। ভালে থাকিব। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।